ৰাজ্যখনৰ বিভিন্ন স্থানত বানপানীয়ে ৰাইজক যথেষ্ট ক্ষতিসাধন কৰিছে আৰু বৰ্তমানলৈকে আমাৰ আঠাইছখন জিলাত বানপানীয়ে আক্ৰান্ত কৰিছে আপোনালোক সকলোৱে জানে যে আমাৰ এইবাৰৰ বানপানীত প্ৰায় এইট্টি ফ'ৰ ৰেভিনিউ চাৰ্কেল এফেক্টেড হৈছে চৌৰাশীটা ৰাজচক্ৰ আৰু বৰ্তমানলৈকে আমাৰ হাতত পোৱা পৰিসংখ্যা অনুসৰি দুহেজাৰ দুশ আঠখন গাঁও আমাৰ বানপানীয়ে এফেক্ট কৰিছে যোৱা কালি নিশালৈকে যিটো বাতৰি আৰু এঘাৰ লাখ চৌত্ৰিছ হাজাৰ চাৰিশ ছিয়াল্লিছজন গৰাকী জনসংখ্যাক এই ফ্লাডে বা এই বানপানীয়ে চুই গৈছে যদি আমি ক্ষয় ক্ষতিৰ পৰিমাণলৈকে চাব যাওঁ তেতিয়াহ'লে ফাৰ্ষ্ট ৱেভ ছেকেণ্ড ৱেভ এই ধৰণে আমি ক্ষয় ক্ষতিৰ এটা বিশদ হিচাপ উলিয়াব লাগিব আৰু সেইবাবে আমি ইতিমধ্যে জিলা উপায়ুক্তসকলক বানপানীত ক্ষতিগ্ৰস্ত হোৱা লোকৰ ক্ষয় ক্ষতিৰ বিতং তথ্য সংগ্ৰহ কৰাৰ বাবে যুদ্ধকালীন গতিত সংগ্ৰহ কৰাৰ বাবে নিৰ্দেশ দিছোঁ আমাৰ ৰাজ্যত সাধাৰণতে ধাৰণা কৰা হয় যে জলসম্পদ বিভাগে মথাউৰি বনায় কিন্তু দৰাচলতে জলসম্পদ বিভাগৰ লগতে কৃষি বিভাগ পঞ্চায়ত আৰু ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট আন বিভিন্ন ডিপাৰ্টমেণ্টেও মথাউৰি বনায় ক্ষয় ক্ষতিৰ পৰা যদি চাব যাওঁ জলসম্পদ আৰু আন গোটেইকেইটা বিভাগৰ আমি যদি এটা কিউমিলেটিভ ডেটা চাওঁ তেতিয়াহ'লে এইবাৰ চল্লিছটা মথাউৰি এই ঘটনাত বা এই বানপানীৰ সময়ত ক্ষতিগ্ৰস্ত হৈছে ইয়াৰ ভিতৰত বঙাইগাঁও জিলাত দুটা কাছাৰ জিলাত তিনিটা দৰং জিলাত তিনিটা ডিব্ৰুগড়ত এটা গোৱালপাৰাত এটা গোলাঘাটত এটা হাইলাকান্দি তিনিটা কামৰূপত এটা কাৰ্বি আংলঙত দুটা কৰিমগঞ্জত ছয়টা লখিমপুৰত তিনিটা মাজুলীত এটা নগাঁৱত দুটা নলবাৰীত ছয়টা শোণিতপুৰত দুটা তামুলপুৰত এটা আৰু ওদালগুৰিত দুটা ইয়াৰ ভিতৰত ডিব্ৰুগড় গোলাঘাট আৰু মাজুলী নগাঁৱত ক্ষতিগ্ৰস্ত হোৱা চাৰিটা মথাউৰি জলসম্পদ বিভাগৰ আন দৰং জিলাতো এটা মাথাউৰি জলসম্পদ বিভাগৰ কিন্তু কম বেছি পৰিমাণে আন বিভাগেও নিৰ্মাণ কৰা মথাউৰিসমূহ এই ফ্লাডৰ সময়ত এফেক্ট হৈছে এতিয়ালৈকে আমাৰ হাতত পোৱা খবৰ মতে নশ বাইছটা পথ বা ৰাস্তা এই বানপানীয়ে ক্ষতিগ্ৰস্ত কৰিছে বাৱন্নখন দলং এই বানপানীত ভাঙি পৰিছে বাৱন্নখন দলং এতিয়ালৈকে এই বানপানীত ভাঙিছে এই গোটেই বানপানীৰ সময়ত দুৰ্ভাগ্যজনকভাৱে আঠত্ৰিশগৰাকী লোকৰ মৃত্যু হৈছে আৰু কামৰূপ জিলাৰ আৰবান ফ্লাডিঙত এজন লোকৰ মৃত্যু হৈছে আজিও ডিব্ৰুগড়ত এটা দৰঙত দুটা বিশ্বনাথত এটা আৰু গোলাঘাটত এটা মৃত্যুৰ বাতৰি আমালৈকে আহিছে বানপানীৰ সময়ত এন ডি আৰ এফৰ কেইবাটাও বেটেলিয়নে ইয়াতে কাম কৰি আছে এছ ডি আৰ এফেও কাম কৰি আছে আৰু য'ত য'ত প্ৰয়োজন বিশেষকৈ কেইদিনমান আগতে জনাই আৰু ডিব্ৰুগড়ত আমি মেৰুণ হৈ থকা এছ ডি আৰ এফৰ জোৱান আৰু জনসাধাৰণক উদ্ধাৰ কৰিবৰ কাৰণে আমি বায়ু সেনাৰো সহায় লৈছোঁ আৰু এই মুহূৰ্তলৈকে আমি যথেষ্ট লোকক আমি সহায় কৰাৰ বাবে চেষ্টা কৰিছোঁ প্ৰয়োজনীয় পুঁজি জিলা উপায়ুক্তসমূহলৈকে মুকলি কৰি দিয়া হৈছে এই সময়লৈকে আমি প্ৰায় ওঠ ঊনৈছ হাজাৰ মেট্ৰিক টন চাউল ৰিলিফ বা ৰিহেবিলিটেশ্যনৰ কাৰণে আমি ৰাইজৰ মাজলৈ উলিয়াই দিবলৈ সক্ষম হৈছোঁ আমাৰ লক্ষ্য হৈছে যে দুৰ্যোগৰ সময়ত যিখিনি ৰাইজ আক্ৰান্ত হৈছে যোৱাকালিৰ পৰা বানপানী অকণমান হ্ৰাস পাইছে আমি আশা কৰিব পাৰোঁ যে নতুনকৈ যদি বৰষুণ নহয় দ্বিতীয় ৱেভটোৰ যিটো প্ৰভাৱ সি অহা দুদিনৰ ভিতৰত নিৰাময় হ'ব কিন্তু আগৰ অভিজ্ঞতা মতে জুলাই মাহত থাৰ্ড ৱেভ এটাও আহে আগত আমি ফাৰ্ষ্ট ৱেভ ছেকেণ্ড ৱেভ থাৰ্ড ৱেভ তিনিওটা ৱেভ সম্পূৰ্ণ হোৱাৰ পিছত আমি ডেমেজ এচেছমেণ্ট কৰিছিলোঁ কিন্তু আজি আমি কেবিনেটত নিৰ্ণয় ল'লোঁ যে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড যিমানটাই ৱেভ নহওক কিয় পোন্ধৰ আগষ্টৰ আগতে আমি ৰাইজক যি ধৰণে পাত পাৰোঁ ক্ষতিগ্ৰস্ত ঘৰৰ বাবে পশুধনৰ বাবে য'ত যেনেকৈ আমি যিধৰণে ৰাইজক পাৰোঁ আমি সহায় কৰিম আৰু সেই উদ্দেশ্যে বিষয়াসকলক সচেতন কৰিবৰ বাবে চেঞ্চিটাইজ কৰিবৰ কাৰণে আমাৰ কেইবাজনো মন্ত্ৰী অহাকালিৰ পৰা বিভিন্ন জিলাত তিনিদিনৰ কাৰণে বাঁহৰ কৰিব ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাত মন্ত্ৰী ৰঞ্জিত দাস অহা তিনিদিনৰ কাৰণে তেওঁ বাঁহৰ পাতিব চৰাইদেউ জিলাত মন্ত্ৰী যোগেন মহানে তিনিদিন বাঁহৰ পাতিব চাৰ্কুল অফিচাৰ ডি চি সকলোৰ লগত ঘূৰি যাতে ডেমেজ ৰিপৰ্টিংটো খুব সোনকালে আহে প'ৰ্টেলত আপলোড হয় আমি যাতে তেওঁলোকক প্ৰয়োজনীয় সুবিধাখিনি দিব পাৰোঁ তাৰ বাবে চেষ্টা কৰিব শিৱসাগৰ আৰু যোৰহাট জিলাত মন্ত্ৰী বিমল বৰা অহা তিনিদিনৰ বাবে বাঁহৰ পাতিব ধেমাজি আৰু লখিমপুৰ জিলাত ডক্টৰ ৰণোজ পেগুৱে বাঁহৰ পাতিব বিশ্বনাথ শোণিতপুৰ আৰু দৰং জিলাত অহা তিনিদিনৰ বাবে মন্ত্ৰী পীযুষ হাজৰিকা বাঁহৰ পাতিব গোলাঘাট জিলাত অজন্তা নেওগ তেওঁ তিনিদিনৰ বাবে বাঁহৰ পাতিব নগাঁও আৰু মৰিগাঁও জিলাত মন্ত্ৰী অতুল বৰাই বাঁহৰ পাতিব মাজুলীত অহা তিনিদিনৰ বাবে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই বাঁহৰ পাতিব আৰু ওদালগুৰিত নন্দিতা গাৰ্লোচা বাঁহৰ পাতিব বৰাক উপত্যকাত বানপানীৰ ক্ষতিৰ বুজ ল'বলৈ আমাৰ মন্ত্ৰীসভাৰ দল এটা অহা সপ্তাহত বৰাক উপত্যকালৈ যাব আৰু ময়ো এই মাহত তিনি চাৰি দিনৰ এটা দীঘলীয়া কাৰ্যসূচী লৈ বৰাক উপত্যকালৈকে যাম যাতে তাৰো জনসাধাৰণক আমি পোন্ধৰত আগষ্টৰ আগতে সহায় কৰিব পাৰোঁ মন্ত্ৰীসকলৰ উপৰিও মই নিজেও বান ক্ষতিগ্ৰস্ত জিলাখিনিত যাবৰ বাবে চেষ্টা কৰিম অহাকালি মাজুলী আৰু পৰহি ডিব্ৰুগড় জিলা মই নিজেও ভ্ৰমণ কৰিম মই আশা কৰোঁ যে ছেপ্তেম্বৰ অক্টোবৰ মাহত ক্ষতিগ্ৰস্ত হোৱা শিক্ষানুষ্ঠান ক্ষতিগ্ৰস্ত হোৱা অংগনবাদী কেন্দ্ৰ ক্ষতিগ্ৰস্ত হোৱা ৰাস্তা ক্ষতিগ্ৰস্ত হোৱা মথাউৰিখিনিৰ পুনৰ নিৰ্মাণৰ বাবেও আমি পুঁজি আদিৰ অনুমোদন জনাব পাৰিম যাতে মাৰ্চৰ আগতে ডেমেজ হোৱা গোটেই ইনফ্ৰাষ্ট্ৰাকচাৰ আমি আগৰ ৰূপলৈ লৈ আহিব পাৰোঁ আজিৰ কেবিনেটত বানপানীৰ ওপৰত এইখিনি আলোচনা হৈছিল আপোনালোকক সম্বোধন কৰাৰ পিছতেই মই ডি চিসকলৰ লগতো এতিয়া ভিডিঅ' কনফাৰেন্সৰ সৈতে জড়িত হ'ম তেওঁলোককো কেবিনেটত গ্ৰহণ কৰা সিদ্ধান্তখিনিৰ বিষয়ে অৱগত কৰিম ইয়াৰ উপৰিও কেবিনেটত কেইটামান আমাৰ প্ৰত্যেক কেবিনেটতে প্ৰত্যেক সপ্তাহতে আমি কিছু ভাল সিদ্ধান্ত গ্ৰহণ কৰোঁ আৰু সেই বিষয়ে আপোনালোকক মই থুলমূলকৈ জনাইছোঁ যিহেতু আপোনালোকৰ মাজত আহিছোঁ যোৱা সপ্তাহত মই কোৱাৰ দৰে আমাৰ কেবিনেটে আজি মই ঘোষণা কৰিছিলোঁ পঁয়ত্ৰিছটা কিন্তু সাতত্ৰিছটা নতুন স্থানত আমাৰ কিডনী ডায়েলিচিছ চেণ্টাৰ বনাবৰ বাবে অনুমোদন দিয়ে ৰাজ্যৰ বাইছখন জিলা আৰু মেডিকেল কলেজত পঞ্চাছটা বেডৰ বাইছটা আই চি ইউ বনাবৰ বাবে পাঁচশ বাইছ কোটি টকাৰ এটা খু বিশেষ প্ৰকল্প এটা আজি হাতত লৈছে অৰ্থাৎ প্ৰত্যেকখন জিলাতে আই চি ইউৰ নাটনি আছে গতিকে বাইছখন জিলাত আমি একোটাকৈ আই চি ইউ বনাম প্ৰতিটো আই চি ইউৰ বাবে আমি তেইছ কোটিকৈ টকা খৰচ কৰিম আৰু এই আই চি ইউখিনি আমি পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপত চলাবৰ বাবে যত্ন কৰিম কাৰণ কেতিয়াবা চৰকাৰে আই চি ইউ বনালেও তাত ডক্টৰ নথকাৰ কাৰণে আই চি ইউবিলাক নচলে সেইকাৰণে এই আই চি ইউখিনি আমি পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপত চলাবৰ বাবে যত্ন কৰিম কোনোবা হস্পিটেলৰ লগত প্ৰাইভেট হস্পিটেলৰ লগত আমি টাই আপ কৰিম ৰুম